নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' লৈ আৰু মই আজি শিৱসাগৰৰ সেই জয়সাগৰৰ ফালে আহিছোঁ আৰু এনেকুৱা এটা ওখ জেগাত আছোঁ এইটো কোনো বিল্ডিং নহয় এইটো এটা হৈছে ফাকুৱা দল বুলি যে কয় আমি শুনিছা নাই এইটো অৱশ্যে ওপৰত আছোঁ নাই কিমান ওপৰত আছোঁ মই ইয়াৰ পৰা ইয়াৰ বিষয়ে ক'ম প্ৰথমতে চাই লওঁকে বাৰু এইটো এতিয়া আমি এইটো ভালকৈ চাওঁ আৰু ইয়াৰ বিষয়ে ক'ম আপোনালোকক এইটো ক'ত আছে কেনেকৈ আছে বহুত পুৰণা হৈ আছে দেখিছে নাই এইটো মানে আপোনালোকে সেইটো দেখিছে ফটোত দেখিছে যেতিয়া আমাৰ ডাঙৰ ডাঙৰ আগতে কেলেণ্ডাৰবোৰ আছিলে কেলেণ্ডাৰবোৰত আপোনালোকে দেখিছে চাগৈ এই মন্দিৰটো মানে মন্দিৰ নহয় এইটো দ'ল হয় ফাকুৱা দৌল বুলি কয় এই দ'লটো দেখিছিলে কিন্তু আজি ময়ো আজিলৈকে দেখা নাই কিন্তু আজি প্ৰথমীয়ালৈ আহিছোঁ এইটো বিচাৰি বিচাৰি আহিছোঁ মই বহুত দিন এদিন ৰাতি আহোঁতে পটককৈ পিনে তেতিয়া অলপ দেখিছিলোঁ আজি পাই গ'লোঁ আপোনালোকে চাব কেতিয়াবা আহিব পাৰিব মজা মানে একদম ওপৰত দুখ একদম একো ধুনীয়া জেগা টুকুৰা আছে আমাৰ লগত দেখাম এতিয়া চাব দেইটো এইটোৱে হৈছে সেই দ'লটো এইটো চাওক এতিয়া প্ৰথমতে আমি চাইনবোৰ্ডখন এখন পঢ়ি লওঁ এবাৰ এইখন পঢ়ি লওক ইয়াত লিখা আছে জাননী বুজিছেনে ফাকুৱাডৌল পত্ৰতাত্বিক স্থান জয়সাগৰ শিৱসাগৰ জিলা ফাকুৱাডৌল আহোম চৰকাৰে ৰুদ্ৰসিংহ ঊনৈছশ ছয়ান্নব্বৈ চনৰ পৰা সোতৰশ চৈধ্য চনৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল অষ্ট কোণ বিশিষ্ট স্থাপত্যই তাৰে নিৰ্মিত মূল ভেটি অংশৰ আঠোটা কোণত একোটাকৈ অংগশিখৰ আছে ইয়াৰ সৰ্বোচ্চ ভেটিত আৰোহণ কৰিবৰ বাবে চাৰিও দিশৰ পৰা আঠত্ৰিছটাকৈ ফলপা থকা খটখতিৰ ব্যৱস্থা কৰা আছে দৌলটোৰ উচ্চতা ষোল্ল পইণ্ট থাৰ্টি টু মিটাৰ এই স্থাপত্য আহোম ৰাজত্ব কালৰ এক অন্যান্য নিদৰ্শন এইটো এতিয়া আমি এইটো চামগৈ প্ৰথম সোমাই আহিলে যিহেতু ইয়াত গোটেই পানী হৈ আছে চেণ্ডেল তাত খুলি লৈছোঁ আৰু এইটোৱে হৈছে এইকেইটা চিৰিকিটা চব ফালৰ পৰা আছে আমি যাওঁ সি গোটেই মানে পানী এইখিনি সৰু সৰুকৈ বনাই থোৱা আছে ঠিক সেনে এইবোৰ চব কৈ ধুনীয়া পুৰণা এইটো আহিছে নাই কেতিয়াবা এইফালে চব চাৰিওফালে ঘৰ এইবোৰ গোটেই পানী হৈ আছে মজাৰ পৰা পানী কিবা ধুনীয়া হৈ আছে আৰু আমি এতিয়া যাওঁ প্ৰথমতে চিৰিকেইটা যিটো আমি গন্তি কৰিম ছিৰি এটা উঠি এইটো এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিছ একৈছ বাইছ তেইছ চৌব্বিছ পঁচিছ ছাব্বিছ সাতাইছ আঠাইছ ঊনত্ৰিছ ত্ৰিছ একত্ৰিছ বয়ত্ৰিছ তেত্ৰিছ চৌত্ৰিছ পঁয়ত্ৰিছ আৰু পায়গৈ ওপৰৰ চকী ধুনীয়া ইয়াত বতাহজতাৰ পৰা সম পূৰা ধুনীয়া মানে একদম বতাহ মাৰি থাকে একদম আৰু চৌপাশটো চাওক ইয়াৰ ইয়াৰ ওপৰত উঠি যাম সেইটো চব ইয়াৰ পৰা সেইফালে ইয়াৰ কিনাৰকেইটা এইকেইটা সেইকেইটা এইবোৰ পিনে খ খটি আছে সেইফালে মানে বহুত ধুনীয়া মানে এইটো মানে তাত পঢ়িলে এইটো কি ধুনীয়া মানে একদম মজা আছে আৰু চাওক একদম ইমান ধুনীয়া বটামে আছে এটুকুৰা মাজৰ টুকুৰা চবখিনি ধুনীয়া মুকলি হৈ থাকে চবফালে এনেকৈ বিলাকেইডাল বনাই থোৱা আছে এইফালে আৰু মাজৰ টুকুৰা মুকলি চবত চৌখ একদম আৰু পিনে চামগৈ আমি এতিয়া সেইটো চাইডলৈ চেণ্ডেল মই সুধি লৈছোঁ দিছে নাই চেন্দেলটো সুধি লৈছোঁ এইফালে সেই সৰু সৰুকেইটা বিলাকেইটা বনাই থোৱা আছে দেখিছে নাই আঠটামান আছে আঠটাপিলা মজাকৈ বনাই থৈছে একদম এইটোৱে আছিলে ফাকুৱা দৌল আপোনালোকে আহি ইয়াত চাব পাৰে কিন্তু ইয়াত বহুত ধুনীয়া জেগাট বেলেগ কি তাতকৈ বহুত বেলেগ মানে অলপ মানে এই ৰাখক চাইদবোৰ এনেকুৱা এইটো হাঁহে চৰি আছে তলত একদম এপাক আমি তলেদি চামগৈ তলত কিমান কি আছে কি নাই তলৰ পৰা কেনেকুৱা লাগে চাব দেই আৰু কিন্তু বিৰাট ধুনীয়া হৈ আছে দেইদম খট খটিকেইটা সেইটো চব সেইটো চাৰি স্কোৱাৰ এনেকৈ ষ্টেপ ষ্টেপ বনাই থোৱা আছে পূৰা ফুল চালিয়াকৈ ষ্টেপ ষ্টেপ বনাই থোৱা আছে দিছেনে সেইটো মানে বহুত মানে এটা ধুনীয়া মানে জেগাত মানে আছে মানে আৰু চাইডকেইটা কিমান চাফা হৈ আছে নাই গছ গছনি একো নাই একদম পূৰা পূৰা একদম চাফা হৈ আছে খালী পানী হৈ আছে এতিয়া ৱালখনৰ কিনাৰত পূৰা ঘাঁহ একদম মানে সিফালে চবফালে পূৰা ষ্টেপ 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 আছে একদম সেইফালে আছে এইকেইটা পিলাকেইটা কি ধুনীয়াকৈ বনাই থোৱা আছে দিছেনে এইবোৰ মানে আমি মানে এতিয়া আপোনালোকে ক'ত ফটো এযোৰ দেখিছে কিন্তু আপোনালোকে চাগৈ এইটো আহি পোৱা নাই মানে যদি আপোনালোকে আহি নাই বোৰা আহিব পাৰিব এই ৰংগনাথ যোনটো শিৱ মন্দিৰ দেখিছে সেই শিৱ মন্দিৰ ফালৰ পৰা ওলাই আহিব মানে কি শিৱ মন্দিৰৰ পৰা আহি লাষ্টলৈ আহি থাকিলে দেখিবই টাৰ্ণিং এটা আছে টাৰ্ণিংটোৱে গেটখন দেখিবই এইটো পিলা আছে এইফালৰ পৰা এইটো চাওক চাইড এইফালৰ পৰা এইটো ছাইড তাৰপাছত এইবোৰ ছাইডত কচু গছ চচু গছ আছিলে কোনোবাই কাটি মেলি ধুনীয়াকৈ থৈ দিছে দেই মানে বহুত চাফা মানে এনেই বহুত চাফা হৈ আছে মানে এইটো মানে একদম বেলেগতকৈ মানে মই একদম এনেকুৱা বাৰিষা কালত যিটো হাবি বননি হৈ থাকে নাই মানে এইকেইটাত বহিবলৈ ইমান ধুনীয়া চাফা চাফা হৈ আছে এইটো চাৰিটা কোনোপৰা মই আপোনালোকক দেখাইছোঁ কেনেকুৱা লাগে কেনেকুৱা চাফা একদম এইবোৰ কচু চচু কাটি ধুনীয়াকৈ থৈছেহে নাই একদম ধুনীয়া হৈ আছে একদম পূৰা পৰিৱেশ একদম মানে এটা মানে বেলেগ এটা এনেকৈ ভাল লাগে একদম আৰু এইটো এটা চিৰি এইফালে আছে চব চাইডৰ পৰা এনেকৈ ষ্টেপ বনাই বনাই থৈছে আৰু একদম তললৈকে সেইফালে সেইফালে এনেকুৱা এইবোৰ অলপ অলপ চিৰিবোৰ এইবোৰ সহিছে নেকি মোৰ মতে অলপ এনেকুৱা হৈ গৈছে সেইফালে এইটো কি হ'ল জানো এতিয়া ওপৰ সেইটো সহি গ'ল নেকি তাই এই তেনেকুৱা এইটো পিলাকেইটা মানে আৰু বহুত পুৰণা হৈ গৈছে নাই ফাটিছে ফাটিব ধৰিছে আৰু ফাটিব ধৰিছে এইফালৰ পৰা এনেকৈ দিছে ন ধুনীয়া এটা ষ্টেপ

বেলেগ এটা বহুত মানে ভাল লাগিছে মানে দেই বহুত মানে একদম বেলেগ এটা লাগিছে একদম ফুল ভাল লাগিছে একদম মানে ইয়াত আহিছোঁ মানে আহিয়ে মানে বস্তুটো ইমান মুকলি আকলি ইমান ধুনীয়া বহল আহল ইমান ওখ এটা একদম মানে প্লেচ এটা ইমান ধুনীয়াকৈ আছে এইটো চাওক এইটো চাওক গোটেইখন দেখি থাকে মানে চবফালে চাওক দেখি থাকিব আপোনালোকে দেখিছেনে সেইফালে আৰু ইয়াৰ পৰা দেখি থাকে সেই ৰংগনাথ শিৱ মন্দিৰটো সৰু চব সৰুটোৱে হৈছে ৰংগনাথ শিৱ মন্দিৰ যদি বোলো কেতিয়াবা বসন্ত দেখা দিয়ে বসন্ত দেখা দিলে মানে ইয়াত শৰাই দিবলৈ কাৰণে আহে ইয়াত দিলে ভাল বোলে কিবা বসন্ত দেখা বেছি হ'লে মানে ইয়াৰে শৰাই দিলে ইয়াত ভাল হয় ৰংগনাথ শিৱ মন্দিৰটো যে তাতে আছে আৰু এইফালে চাওক বতৰৰ পৰা ক'লা মলা কৰি আহিছে এবাৰ সোনকালে যাবগৈ লাগিব গতিকে যদি এইটো আপোনালোকে আগতে যদি দেখা নাছিলে মানে ফটোত দেখিছে যদি অৰিজিনেলকৈ দেখা নাই তেতিয়াহ'লে মই ইয়াত আপোনাৰ লোকেশ্যনটো দি দিম আপোনালোকে চব দেখাই দিম কেনেকৈ কেনেকৈ আহিব লাগে সেইপিনিদি আহিব আহি মেলি ইয়াত চাবহি বহুত ধুনীয়া মানে ফটো চটো মাৰিবলৈ বহুত ধুনীয়া হ'ব আৰু মানে একদম মানে বস্তুটোৱে ভাল লাগিব অলপ ইয়াত বহিব পাৰিব ধুনীয়াকৈ ষ্টেপ বৰ ধুনীয়াকৈ বহিব পাৰিব ধুনীয়া ধুনীয়া ষ্টেপ আছে এইবোৰ একদম এই ষ্টেপকেইটা ধুনীয়াকৈ বহিব একদম চাফা মানে অলপো লেতেৰা নহয় চবফালে এটা ষ্টেপ আছে এইটো এটা এইটো এটা সেই পিনে এটা আৰু সেইফালে এটা আছে সেইটো চব এতিয়া ব'লক মই ইয়াৰ পৰা ওলাই যাম ওলাই গৈ মেলি মই দেখাম ওলাই যামটো তাৰপৰা গম পাব এই কেনেকে আহিছোঁ মই কৈ কৈ যাম সেই ডাইৰেক্ট সেই আমাৰ তলাতল ঘৰৰ যোনটো মুখাগিৰি ৰাস্তা এনেকৈ আহিছে ডাইৰেক্ট জয়চাগৰ কলেজ ওলাবগৈ পাৰি সেই ৰাস্তাৰ পৰা দেখিবই আৰু এনেকৈ সোমাই আছে ৰংগনাথৰ গেটখন দেখিবই নহয় সেই ৰংগনাথৰ গেটখন এদি সোমাই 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 অলপ আগলৈ আহিব টাৰ্ণিং এটা আছে মই আপোনাক অলপ যাওঁতে দেখাই দিম বাৰু ভিডিঅ'টো ৰ'ব এই চাই থাকক ভিডিঅ'টো এতিয়া মই সেই তালৈকে দেখাই দিছোঁ এইটোৱে এইটো এতিয়া যাওঁ বোলক আমি সেই ৰাস্তাটো এইটোৱে আছিলে চাওক এইটো আমি এতিয়া ওলাই আহিলোঁ ওলাই আহি এইফালৰ পৰা ৰাস্তাটো দি আহোঁ এইফালৰ পৰা দেখাম এতিয়া আমি কেনি আহোঁ সেইখন স্কুটি আৰু আমি এতিয়া ঘূৰাই লওঁ স্কুটি সেইদি ওচৰতে মানুহৰ ঘৰত আছে টাৰ্ণিংটো দেখিবই নাহে এইপিনে ওচৰত বিল্ডিং এটা আছে সেই সৰু সৰু তাত গেটখন এইফালে এইফালে যাওঁতে আপোনালোকে ষ্টেপ পাই যাম এতিয়া মই চাই যাব এইটো আছিলে তেনেকুৱা ধুনীয়া চব সেইটো আৰু সেইটো হৈছে ৰংগনাথ শিৱ মন্দিৰো সেইটো চাওক আহিলে আপোনালোকে দেখিব এতিয়া বন্ধ হৈ আছে চাগে পানী চানী হৈ আছে বনাই আছিলে নেকি নতুনকৈ এসপ্তাহৰ পৰা আহিব শিৱ মন্দিৰটো আছিলে এইফালৰ পৰা আপোনালোকেতো সোমাই আহিব এইখন ৰাস্তা কিনাত এখন গেট দেখিবই নহয় এইখন গেটখন এইফালেদি সোমাই ধুনীয়াকৈ যাবগৈ এইফালৰ পৰা আহিলে আপোনাৰ এই তলাতল ঘৰৰ ফালৰ পৰা আহে আৰু এইফালে যাব লৈ থকা দিনত যিহেতু ইমানটো আহিলে এইফালৰ পৰা সোমাই যাবগৈ আৰু বাকী আজি ইমানটোৱে ভিডিঅ'টো যদি ভাল লাগে লাইকমেণ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ